फिटनेस का तो ना फोटो ही नहीं आ रहा है। খবৰ পাইছিলোঁ যে মানে BSFৰ টোতে আমি খবৰ পোৱা যে তেনেকুৱা অবৈধ নিচাযুক্ত বস্তু এই পিন্ধি পাথাৰকান্দি ৰাস্তা দি যাব পাৰে, গুৱাহাটীৰ পিনৰ পৰা আহিব পাৰে। এইমতে আমি যিটো তল্লাচী অভিযান চলালোঁ, আমি গাড়ী এখন ইণ্টাৰচেপ্ট কৰিছিলোঁ। গাড়ীটো তাৰমানে ইণ্টাৰচেপ্ট মানে অলৰেডি চেৰাগী ধাবাত ৰৈ আছিল। সেইটো আমি লগালগ ধৰি তল্লাচী চলাওঁতে ট্ৰাক আছিল, ট্ৰাকটো গুৱাহাটীৰ পৰা লোডিং হৈ দুজন ড্ৰাইভাৰ আছে, এজন ড্ৰাইভাৰ এজন কপাইলট, দুজনকে আমি কৰায়ত্ব কৰিছোঁ। আইনমূলক ব্যৱস্থা লোৱা হ'ব। আৰু যিটো ট্ৰাকত প্ৰচুৰ পৰিমাণৰ 14 চকীয়া ট্ৰাক আছিল, তাতে প্ৰচুৰ পৰিমাণৰ আলুৰ বস্তা আছিল। আলুৰ বস্তাৰ ভিতৰত আমি কৰায়ত্ব কৰিলোঁ 30,000 বটল ফেঞ্চি ডাইল, যিটো নিচাযুক্ত বস্তু হিচাপে ধৰা হয়। ফেঞ্চি ডাইলৰ বটল আমি ধৰিলোঁ, যিটোৰ বজাৰ মূল্য আমি জানো প্ৰতি কেজিত আপোনাৰ 11,350 টকা পাৰ কেজি। সেইটোৰ হিচাপত ইয়াত আমি যিখিনি 30,000 বটল যিটো ধৰিছোঁ, সেইটো আনুমানিক মূল্য 3,52,00,000 ওপৰত যাব। সেইটো আমি হিচাপ কৰি ওলাইছোঁ। 4 কোটি বুলি ক'ব নোৱাৰি, 3,52,00,000 ওপৰত তেনেকুৱা যাব বজাৰ মূল্য। ব্লেক মাৰ্কেটৰ যিটো দাম আমি সেইটো জানো, সেইমতে কৰিলোঁ। আৰু যিটো ড্ৰাগছৰ বিৰুদ্ধে যিটো অসম চৰকাৰৰ যিটো স্পষ্ট ঘোষণা আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ, যে কোনো আপোচ কেতিয়াও নহয়, নিৰন্তৰ সংগ্ৰাম চলি থাকিব। আমি যিমান পাৰোঁ ধৰি থাকিম, ইয়াক ৰোধ কৰাৰ চেষ্টা, নিৰ্মূল কৰাৰ চেষ্টা চলাই আছোঁ। চেষ্টা চলিছে, চলি থাকিব যেতিয়ালৈকে এইটো নিৰ্মূল নহয়। আৰু ইয়াতে যিখিনি পালোঁ আমি BSFৰ পৰা যথেষ্ট সহযোগিতা পাইছোঁ, সেইটো আমি মানিব লাগিব। তেওঁলোকৰ যথেষ্ট সহযোগিতা কৰিছে আৰু অসম আৰক্ষীৰ অভিযান অব্যাহত। টোটেল কেইজন আটক কৰিছে? এতিয়া আমি 2জন আটক কৰিছোঁ। এজন ড্ৰাইভাৰ কিবা মহন্ত সিং বুলি কয়, মণিপুৰী মানুহ, আৰু এজন কিবা ভলু কুমাৰ। ইহঁতৰ ঘৰ কোনপিনে? ঘৰটো এজনৰ কুমাৰৰ ঘৰ বিহাৰ আৰু সিঙৰ ঘৰটো হোজাই বুলি কৈছে। আমি এইটো আৰু